শিৱসাগৰ মেজেঙাত শুভ উদ্বোধন কৰা হ'ল শ্ৰীৰাম ইনষ্টিটিউটৰ অন্য এটি শাখা। অসম বিধানসভাৰ বিৰোধী দলপতি তথা নাজিৰাৰ বিধায়ক দেৱব্ৰত শইকীয়াই মুকলি কৰিলে এই শাখাটি। দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ ছাত্ৰীৰ বাবে সপোনৰ এটি শিক্ষাৰ প্ৰাণকেন্দ্ৰ স্বৰূপ হৈছে শ্ৰীৰাম ইনষ্টিটিউট, য'ত হাজাৰতকৈও অধিক ছাত্ৰ ছাত্ৰীক কম্পিউটাৰ শিক্ষা প্ৰদান কৰি অহা হৈছে। বৰ্তমান সময়ত কম্পিউটাৰ শিক্ষা গ্ৰহণ কৰিবৰ বাবে বিভিন্ন ধৰণৰ চেণ্টাৰ মুকলি হৈছে যদিও বিভিন্ন স্থানত আপুনি অত্যধিক ব্যয় সাপেক্ষে কম্পিউটাৰ শিক্ষা গ্ৰহণ কৰিব লগা হৈছে। তাৰ সমান্তৰালভাৱে শ্ৰীৰাম ইনষ্টিটিউটে শিৱসাগৰৰ ছাত্ৰ ছাত্ৰীৰ বাবে কম মূল্যতে শিক্ষা প্ৰদান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰি আহিছে, যাৰ ফলশ্ৰুতিত বিভিন্ন অঞ্চলৰ চাহ বাগানৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে নগৰ চহৰৰ সকলোবোৰ ছাত্ৰ ছাত্ৰী শ্ৰীৰাম ইনষ্টিটিউটত কম্পিউটাৰ শিক্ষা গ্ৰহণ কৰিবলৈ অহা পৰিলক্ষিত হৈছে। নাজিৰা বালিঘাটত মুখ্য কাৰ্যালয় থকা শ্ৰীৰাম ইনষ্টিটিউটৰ বৰ্তমান সময়ত বিভিন্ন স্থানত বহুকেইটা শাখা কাৰ্যালয় মুকলি কৰা দেখিবলৈ পোৱা গৈছে, যাতে শিৱসাগৰ জিলাৰ বিভিন্ন ঠাইৰ ল'ৰা ছোৱালীয়ে অৰ্থাৎ শিক্ষাৰ্থীসকলে ভালদৰে কম্পিউটাৰ শিক্ষা নিজৰ অঞ্চলতে গ্ৰহণ কৰিব পাৰে, তাৰ বাবেই এই ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। শ্ৰীৰাম ইনষ্টিটিউটৰ অন্য এটি ব্যতিক্ৰমী কাৰ্যপন্থা হৈছে এই ইনষ্টিটিউটত দৰিদ্ৰ সীমাৰেখাৰ তলৰ অৰ্থাৎ BPL কাৰ্ড থকা পৰিয়ালৰ ছাত্ৰ ছাত্ৰীসকলে বিনামূলীয়াকৈ কম্পিউটাৰ শিক্ষা গ্ৰহণ কৰিব পাৰে, আৰু এই বিশেষ উদ্যোগ গ্ৰহণ কৰিছে অসম বিধানসভাৰ বিৰোধী দলপতি তথা নাজিৰাৰ বিধায়ক দেৱব্ৰত শইকীয়াই। আৰু এইদৰে তেওঁলোকে এক বিশেষ ব্যৱস্থা গ্ৰহণ কৰাৰ বাবেই শিৱসাগৰ জিলাৰ বিভিন্ন প্ৰান্তৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াত কম্পিউটাৰ শিক্ষা গ্ৰহণ কৰিবলৈ অহা দেখিবলৈ পোৱা গৈছে। মেজেঙাত নতুনকৈ এই ইনষ্টিটিউটৰ শাখা উদ্বোধন কৰাৰ সময়তে পুৰণি শিক্ষাৰ্থীসকলক এবছৰীয়া পাঠ্যক্ৰমৰ চাৰ্টিফিকেট প্ৰদান কৰা কাৰ্যসূচীও গ্ৰহণ কৰা দেখিবলৈ পোৱা যায়, য'ত উপস্থিত থাকে বহু গণ্যমান্য ব্যক্তিৰ লগতে অসম বিধানসভাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। কাৰ্যসূচী হৈছে কি, আমাৰ যিখন শ্ৰীৰাম ইনষ্টিটিউট বালিঘাটত আছিলে, আমাৰ বৰ্তমান এতিয়া এই শ্ৰীৰাম ইনষ্টিটিউটখন মিনিষ্ট্ৰী ডিপাৰ্টমেণ্টৰ লগত ৰেজিষ্ট্ৰেশ্যন কৰা হৈ গৈছে, আৰু সেইবাবে আমি এতিয়া নেশ্যনেল লেভেলতো কাম কৰিব পাৰিম। RBABM শ্ৰীৰাম ইনষ্টিটিউট প্ৰাইভেট লিমিটেডৰ উদ্বোধনী অনুষ্ঠান ইয়াত মেজেঙাত কৰা হৈছে, আৰু এইটো শ্ৰীৰাম ইনষ্টিটিউট আমাৰ বালিঘাটৰ এইটো ছাব ব্ৰাঞ্চ হয়। আৰু এতিয়া আমাৰ যিহেতু আগৰ পৰাই এই চেণ্টাৰত বহুতখিনি ছাত্ৰছাত্ৰীয়ে চাৰ্টিফিকেট লৈ পিনি বহুতখিনি চাকৰিতে এপ্লাই কৰিব পাৰিছে আৰু তেওঁলোক আগবাঢ়ি গৈ আছেহি, সেইবাবে আমি মেজেঙাত ইয়াত বহুতখিনি দৰিদ্ৰ সীমাৰেখাৰ তলত থকা মানুহ আমি দেখা পাইছোঁ। আমি ভাবিছোঁ কি, এতিয়া মেজিঙত যিখন চেণ্টাৰ খোলা হৈছে, মই ভাবিছোঁ ইয়াত এতিয়া 499 মান্থলি ফিজত কম্পিউটাৰ এটা শিক্ষা দিবৰ কাৰণে মই আগবাঢ়ি যাওঁ, আৰু সেইটোৱে ইয়াত যিমানখিনি মেজিঙাত বা নিবাসী বাকী সমাজ আছে সেই সকলোৱে যাতে আমাৰ ইয়াত শ্ৰীৰাম ইনষ্টিটিউটত নিজৰ ল'ৰা ছোৱালীক কম্পিউটাৰ শিক্ষাটোৰ কাৰণে আগুৱাই দিয়ক, কাৰণ আজিৰ টাইমটো হৈছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ, আৰু যদি আপোনালোক কম্পিউটাৰ ডিজিটেলি আপডেট নহয়গৈ তেন্তে পিছ পৰি যাব। আপোনালোক দেখা পাইছে যিকোনো কামেই হৈছে আজিকালি সব কম্পিউটাৰ ক্ষেত্ৰতে হৈ আছে, কম্পিউটাৰ অবিহনে মানুহে ক'তো কাম কৰিব নোৱাৰে। আৰু আনকি ইমানো আপোনালোক গম পাই যে যদি কম্পিউটাৰ এটা নাথাকে তেওঁলোক মানে চাকৰি নাপায়গৈ, কম্পিউটাৰত চাৰ্টিফিকেট লাগিব। সেইটোৱে আমি ইয়াত এটা নতুন পদক্ষেপ এটা লৈছোঁ ডিজিটেলি ল'ৰা ছোৱালীবোৰক আগুৱাই নিবলৈ, আৰু আপোনালোক যদি পাৰে আমাৰ এই শ্ৰীৰাম ইনষ্টিটিউটত এডমিশ্যন কৰাওক, আৰু আমি ইয়াত ডিজিটেল শিক্ষা দিম, আৰু আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চত কেনেকৈ আগবাঢ়িব পাৰি ল'ৰা ছোৱালীক সেইটোও আমি ইয়াত শিকোৱা হয়। মই ভাবিছোঁ কি, যিটো 499 পেকেজটো দিয়া হ'ব তাত আপোনালোক মান্থলি ফিজত 400-500 টকাৰ ভিতৰত আপুনি ধুনীয়া এটা কম্পিউটাৰ শিক্ষা পাব, আৰু লগতে গভৰ্ণমেণ্ট ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট পাব, যি চাৰ্টিফিকেট লৈ পিনি আপোনালোক চাৰিওপিনে নিজৰ চাকৰি ক্ষেত্ৰত আগুৱাই নিব পাৰিব। আৰু সেই চাৰ্টিফিকেটটো আমাৰ ডিজিটেল চাৰ্টিফিকেট হ'ব, বাৰকোড স্কেন কৰাৰ লগে লগে সকলোখিনি ডিটেইল সেই চাৰ্টিফিকেটত ওলাই যাব, আৰু ফেক চাৰ্টিফিকেটৰ কাৰণে আমাৰ নাজিৰা সমষ্টিৰ বিধায়ক দেৱব শইকীয়া ডাঙৰীয়াৰ পিনৰ পৰা সেইটো কমপ্লিটলি কোৰ্চটো ফ্ৰী হয়, যিটো আমি 3 মাহে বেচিক কোৰ্চ 100% ফ্ৰী দিওঁ।